মই নেল পলিছ দিয়া দেখিলা অ অ ইয়া সোয়ালি মানে নেক কি কি বেয়া আছে এবছৰ থাকে পাঁচ দিন চাব পাঁচ দিন চাব জান টাইম মোৰ লগত থাকিব ইতিয়াৰ পৰা অ অ হে গাইছ আজি মই অন্য এটা ব্লগত আপোনালোকক স্বাগতম জনাইছো আজি আসুং মানে বুড়া মায়াং বুলি কয় এটা মজা লোকেশনত আজি কি কাৰণে কিয় ইয়াত আহিব লগা হৈছে পুৰা লাষ্টলৈকে ভিডিঅটো চাই থাকিব পুৰা আমাৰ ৰোজে পুৰা ইফালে কি কৰি আছা আমাৰ কুকুজনী ক'ত গ'ল নতুন কুকুজনী পুৰা আমাৰ নতুন কুকুজনীক লৈ পুৰা আজি মোৰ গানৰ নতুন হিৰো নমস্কাৰ পুৰা চিএল টিএলত পুৰা দেখি থাকো তোমাক দেই পুৰা এইফালে বেহাবাৰী ছোৱালী মানে নেক কি কি বেয়া আছে এইবোৰ চাই থাকে তুমি কুকুৰ পুৰা ভাল পোৱা নেকি বহুত বেছি অ তাৰপৰা মই আমাৰ এইজনীক মানে মই কুকুৰ বুলি কলো তাৰপিছত কৈছে আহ কুকুৰ বুলি কৈছা বোলে বিহুত মানে এইটো গান চলিব নেকি গানৰ মানে গম পাইছে গানৰ শ্বুটিঙত আহিছে পুৰা গানৰ গাড়ী চাৰি আহি পাইছে লাষ্টলৈকে ভিডিঅটো চাই থাকক পুৰা কথা চথা ঢিকে পাতিব লগা আছে মেইন লক্ষ্য উদ্দেশ্য আজি চালা শ্বুটিঙত আহিছো ন ফাৰ্ষ্ট টাইম চব চাম পুৰা ইয়াত লিলিমাই নচলিব পুৰা খুলি গ'ল পোৱা মেকআপৰ বক্স চক্স পৰা আজি মেকআপ দিব পৰা আপোনাৰ নামটো লাষ্ট কৰি দিছে যে কেলে আপোনাৰ চুলটো জেং লাগিছে চাওঁ চুলটো কালাৰটো কেতিয়া কৰিলে এইটো পুৰা এতিয়া চুৰিয়া তুৰিয়া লৈ লোৱা হৈ গ'ল পুৰা চাব পাৰিছা চাৰিওফালে পুৰা নাচনি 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 যোজনা জানা নাই যোজনা বুলি কয় যে যোজনা কিবা জানানে কোনে জানে অঁ গোৱা জানো বুলি কোৱা যেনে গোৱা সেইটো ভিডিঅ' গুচি যাব ডাইৰেক্ট হেৰিয়ে ভাইৰেল হৈ যাব যোজনাটো দিয়া নাই বুলি আবেলি পৰতে তাঁতৰ এখালতে ঐ শুনিলো ঢোলৰে ঐ মাত ঢোলৰ মাতে শুনি ঢপলিয়াই আহিছো ঐ আজিকালিতো বিহু ইনষ্টাগ্ৰামৰ ৰিলছতে হয় হয় নাই শ্বুটিঙত আকৌ খোৱা বোৱাটো মেইন বেক চাইডে পুৰা খোৱা বোৱা চুলি আছে মানে বনাই আছে খাবলৈ পৰা ইফালে আকৌ আমাৰ কুকুৰজনীকো লগত লৈ অহা হৈছিলে এইটো বাইকে ভিতৰত আছে তাইৰ কাৰণেও আকৌ খানা বনাই থকা হৈছে মানে শ্বুটিং যি হয় হ'ব খাব লাগে ধুনীয়া আছো নি আজি কিন্তু এজনী উঠাম আপোনালোকে আই পি এল চোৱাই নহয় নিজৰ অপিনিয়ন দি ভাল পাই জিকক লটাছ 365 তাত বহুত ধৰণৰ কুৱেশ্যন থাকিব যেনেকৈ কোনে মেটচখন জিকিব বা কোনে টচটো জিকিব 50তকৈও বেছি কুৱেশ্যন থাকিব আৰু নিজৰ অপিনিয়ন দি আপোনালোকে প্ৰাইজ জিকিব পাৰিব লটাছ 365ত গৈ ৰেজিষ্টাৰ কৰক আৰু পাওক 365 বনাচ ইয়াত আপোনালোকে পাব 1-to-1 24 ঘণ্টাই কাষ্টমাৰ ছাপৰ্ট আৰু ইয়াত 10 মিলিয়নতকৈ বেছি ইউজাৰ খেলে ইয়াত ক্ৰিকেটৰ বাহিৰেও 200+ কুৱেশ্যন থাকে আৰু আপোনালোকে ইয়াত নিজৰ অপিনিয়ন দিবও পাৰে আৰু ভাল পাই জিকিব পাৰে ইয়াৰ ব্ৰেণ্ড এম্বেচাডৰ হৈছে নৱাজুদ্দিন ছিদ্দিকী উৰ্বশী ৰতেলা সুনীল শেট্টী কাজল আগৰৱাল নিহা শৰ্মা এনেকুৱা ডাঙৰ ডাঙৰ চেলিব্ৰিটি তেতিয়াহ'লে দেৰি নকৰিব ডাইৰেক্ট ৰেজিষ্টাৰ কৰক লটাছ 365 শ্বুটিঙৰ মাজত আহি গ'ল বেট পুৰা দিয়া দিয়া বেট খাই লওঁ এই নাখাওঁ নাখাওঁ এই নালাগে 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 হ'ব দিয়া নালাগে এইখন থৈ যোৱা হ'ব দিয়া এখনে লৈছো পুৰা গানটো যেন ছুপাৰ হিট হৈ যাওক কিমান তাৰিখে দিয়ে গম নাপাওঁ কিন্তু বিহু আগতে দিব বুলি খবৰটো অকণমান অকণ পাইছো বিহু গান প্ৰথম এইটো পুৰা এটা শ্বট দি মেলি আহিলোঁ এতিয়া পুৰা ডেন্সৰ ষ্টেপ শিকাবলৈ পুৰা আহিছে এইফালে ৰোজে পুৰা তই ৰোজক আজি ডাঙৰ কথা এটা সুধিবলৈও আছে কি তোক দেখি তেনেকুৱা লাগে ৰ লাষ্টত সুধিও সুধি আছোঁ কেইটামান শ্বট দি লওঁ কি শিকাবা ডান্স ওকে
finally pura ready pura dhuniya ke hua hoi gol pura mo heroine pura ahi gose pura kiman time loka sapuna kane roki roki gosor tolot mane dhulia mane bhago lagi gose ge mokoman makeup lo sari chak makeup lo bodi sako kon makeup lo sani jani makeup lo bodi sako apuni makeup to salia lagise bihu makeup to o moja lagise aji mur heroine take Rake Rose Sias, a brave shooting for a Mozakam, Pokemon, Nason, Icarag, Moko, oh, I skim Sasa, and Mogopa, right? A shooting for us, while it was always a sober man, Yala, if I like a Ronnie Ronida. Kikobo, as he moved locked. Azi Kikom. Quite a good man, but I'm Aziako, Kumar Mohammed Gandu, as you shooting Korea too. So big as a Rose Nine. Rose Nile. এটো গাম ভাল হবো সবো হবো হ্যাঁ বেছি ভক্ত কে আজি কথা পাতি আছো হ্যাঁ তহলে না হবো হ্যাঁ ভক্ত হবো লাগিব হ্যাঁ শুটিং আমাজত আইগল পুরা আইসক্রিম এই গরমত পুরা কি কি আনিছা এটা দিম কি কি আনিছা এ বাটি দুকি মান বাটি সব দি দিয়া সব দি দিয়া এটো আছে কেটো ভাই খাই পেলাও এটা সব সুবিধা হবো পানে অরেঞ্জ টু দে অরেঞ্জ দে দুটকিয়া তিন টকিয়া বডিয়া Price skim loy lolo dada ke toka ebu dam kiman 50 toka gombala ho mu edu 10 toka edu 10 toka leya sikota 10 toka he eta ta kene loy ei he to no hoy e to 10 ere পুরা এটা চাৰিওফালে শ্বুটিং চলি আছে সবে ফটো শ্বটো মৰাত পুৰা ব্যস্ত পুৰা ধেৰ চিন গুচি গ'ল এফালে কেমেৰা একচন কব এফালে শ্বট ফালিবা হা কেনেকুৱা দিবা এটা শ্বটটো ইফালে আকৌ আমাৰ শ্বুটিঙত ডাঙৰ কথা মানে ইয়াত মনে মনে ব্লগ বনাই থাকে ইয়াত চাব হা ন এয়া এয়া মনে মনে মোৰ ব্লগৰ বোলে ফিটা কাটিছে হি মই ফিটা কাটিছো আৰু এই বাই আজি ফার্স্ট টাইম পোৱা ব্লগ বনাইছে বা আপুনি অকলে অকলে চুকলে গৈ এনেকে কথা পাতি থাকে যে কিলে কি কথা পাতে মোক বায়ে মানে জোকাই দিছে এনেকে জোকাই দিছে তাৰপিছতে ফিল আহিছে আজি আকৌ ডাঙৰ কথাটো কোৱাই নাই এই গানটো মানে কাৰ গান হয় আৰু কোনে কোনে গাইছে আৰু এই গানটো হ'ল এয়া তেনে সদায় একদম ভৰি পৰা দেখাওঁ আজি ডাইৰেক্ট দেখাই দিছোঁ আৰু আকৌ এটা গান এই দুমাহৰ ভিতৰত তিনিটা গান যাব চেনেলত তিনিটা গান মানে দুটা গ'ল আৰু এটা যাব এতিয়া এইটো তিনি মানে তিনি নম্বৰটো এইটো গান আৰু লোৱা ভইচটো কাৰ লোৱা ভইচটো নীল আকাশৰ অ পুৰা মানে নন ষ্টপ গান গৈ আছে মানে এইবাৰ ফালি দিব হে বিহু ষ্টেজ
পুরা এটা সূর্য ডুবু ডুবু হয়েছে তার মাজতে গোটে খন খানা চানা আরম্ভ হয়ে গেছে পুরা বা রনি দে লো আহিলে রুটি ভা আলু নিজে ভাজিছো রুটি তো মনাই পেলা খালি হ্যাঁ আলু মই নিজে ভাজি কিচেন ধাবাত কিচেন ধাবাত মানে এটু এটু আলু রোল দিছে পুরা মজাকে লোকেশন তো ব্যাকগ্রাউন্ডত চাব পাইছে ও মাই গড দিস ইজ ভিউ ইজ আনবিলিভেবল ব্লু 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 প্লেস মা কসম গাইস মানে কি বুলি কম গাঁৱলীয়া পরিবেশ আসল পরিবেশ যা কয় ন এই গাঁওখনক কয় মানে মা কসম চাৰিওফালে চাব পাৰিছে পরিবেশটো যে কি দেখিছো মানে কি বে ও মাই গড চাৰিওফালে শাক পাচলি গোটেইখনে এতিয়া বুটলিছে শাক পাচলি এইবোৰ মানে কোনোবাই কৰা শাক পাচলি নহয় মানে নিজে নিজে হোৱা পোৰা ও এইজনী মোৰজনী দেখোন অ এই চোৰ ওলালে জাদু করিলা ওই জান ওই জান কোনে তোরা আৰু এজন হৈছে আপোনালোকে চিনি পায় বাৰু আগত অলপ অলপ দেখাইছিলোঁ যে ব্লগত যে এজন হৈছে বৰ্ণালী বাৰ হাজবেণ্ড হাজবেণ্ড এ গিৰিয়েক পতি মুখতে নুমুফুটা হ'ব ইংলিছ শব্দটো লাষ্টত পুৰা এতিয়া পলুৱাই পুৰা দৌৰা লৈ যামগৈ সঁচাকে নাভাবিব আকৌ পলুৱাই নিয়া নাই আকৌ দেই এই থাকোঁতেনো কাক পলুৱাই নিম এতিয়া মেইন কথাটো কি শ্বুটিং কৰা চলি মেলি আছে বেকগ্ৰাউণ্ডত চাব পাৰিছে গতিকে মানে ভিডিঅ'টো সামৰি দিব লৈছোঁ কিন্তু সামৰি দিয়াৰ আগত মেইন কথা এটা কৈ দিওঁ মানে অ' বে লোকেশ্যনটো নাও চাওক না গাইছোঁ মাই গড ইমান ধুনীয়া লোকেশ্যন এনেকুৱা হ'লেতো শ্বুটিং কৰিব মন যায় আৰু এতিয়া মেইন কথাটো কৈ কি মানে ৰ'জে কথা এটা কৈ দিওঁ মানে আপোনালোকে ভাবি থাকে চাগে ই ইমান ছোৱালীৰ লগত এই এনেকুৱা চৰ্টতবোৰ দিয়ে পৰা ওচৰলৈ যোৱা সিফালে যোৱা ৰ'জে বেয়া পায় নি বা ৰ'জে কিবা ভাবি থাকে নি কাৰণে এজনী ছোৱালী হয় গাৰ্লফ্ৰেণ্ড হয় কিবা এটাতো ফিল হ'ব ৰ'জৰ মুখেদি শুনিম মইতো গম নাপাওঁ আজি ডাইৰেক্ট অন কেমেৰা কি হয় ফিলটো ক ফিলটো ভাল লাগে মোৰ তুমি এক্টিং কৰিছা তোমাক মানুহে চাই ভাল পাইছে সেইটো মোৰ কাৰণে বহুত গৌৰৱ গতিকে মানে গাইজ তাৰ থিংকিংখিনি গম পালে বেয়া পালে নি বেয়া নাই পোৱা মানে সেইটো কাৰণে আজি ব্লগ ইমানতে খতম কৰি দিম যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব গতিকে আজি আৰু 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 যাক ভাল পোৱা যায় তাক ছাপোৰ্ট কৰিব লাগে কি কৰিব বিচাৰে মানে তাৰ লাইফটোৰ কাৰণে তাৰ কেৰিয়াৰটোৰ কাৰণে কি কৰিব বিচাৰে সদায় গতিকে তোমাৰ চুলিয়াপা নোম কিবা নোৱাই গৈছে গতিকে আজিলে বাই আই লাভ ইউ নেক্সট ব্লগটো মা কচোন ধামাকা হৈ আছে আপোনালোকে দেখিলে গম পাই যাব বাই মানে ধামাকা মানে কি নক'বি কৈ দিয়ক কাইলৈ ব্লগটো ধামাকা আহি আছে বুলি কৈ দিয়া পটককৈ নিজৰ নামটো দিবা কাৰণ দিবা বৃষ্টি ধুনীয়া স্পেলিং বৃষ্টি BRISTY Okay.